Hi guys, welcome and welcome back to my YouTube channel. আশা আপোনালোক সকলে ভাল আছে। সো আজিৰ ভিডিঅ'টো হ'ল blueheaven one brand makeup look। এই ব্ৰাণ্ডৰ প্ৰডাক্টে মই আজি এই মেকআপ লুকটো ক্ৰিয়েট কৰিম যেটো হ'ল blueheavenৰ প্ৰডাক্টবিলাক বহুত এফৰ্ডেবল হয়। এফৰ্ডেবলৰ ভিতৰত বেষ্ট হয়, ইণ্ডিয়াছ বেষ্ট এফৰ্ডেবল প্ৰডাক্ট হয়। এণ্ড blueheavenৰ প্ৰডাক্ট মই আগতে বহুত কেইটা ইউজ কৰিছোঁ, তো মোক বহুত ভাল লাগিছে। তো সেইকাৰণে মই আৰু যিবিলাক নিউ লঞ্চ হৈছে তো সেইকেইটা মই আৰু পাৰচেছ কৰিছোঁ। গতিকে আজিৰ সেই প্ৰডাক্টৰে আজি মই এই লুকটো ক্ৰিয়েট কৰিম। কেনেকুৱা হৈছে আপোনালোকে নিশ্চয় কমেণ্টত জনাব। তো মই যিখিনি প্ৰডাক্ট পাৰচেছ কৰিছোঁ সকলোখিনিৰ লিংকবিলাক মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে চেক কৰি ল'ব। আৰু এইবোৰ প্ৰডাক্ট মই ইউজ কৰোঁতে কোনটো প্ৰডাক্ট বেছি ভাল পালোঁ, কোনটো ভাল লগা নাই, গোটেইখিনি মই আপোনালোকক জনাম। তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব, আৰু যদিহে মোৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল বাটনটো প্ৰেছ কৰি দিব, যাতে মই যেতিয়া ভিডিঅ' আপলোড কৰোঁ আপোনালোকে ন'টিফিকেশ্যন পাই যায়। আৰু বেছি কথা নকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াতে চাওক, blueheavenৰ গোটেইকেইটা প্ৰডাক্ট মোৰ লগত আছে। তো আজি এইবোৰ প্ৰডাক্টৰে মই মোৰ আজি মেকআপ লুকটো ক্ৰিয়েট কৰিম। তো প্ৰথমতে মই লৈছোঁ blueheaven flawless makeup base primer, perfect base for long stay makeup, fills pores and fine line, silk matte finish। এইটো বহুত silicone base হয় এণ্ড আপোনাৰ স্কিনত থকা প'ৰ্ছবিলাক ব্লাৰ কৰি দিয়ে। তো দিছ ইজ এ গুড। নেক্সট মই লৈছোঁ blueheaven lush and juicy lip plumper with avocado oil and vitamin E। দিছ ইজ এ গুড। তো এইটো আপোনাৰ লিপটো প্লাম্প কৰি দিয়ে। So next I have blueheaven fresh and flawless foundation, and your price to hold 350, and this is very good foundation। এইটোৰ বহুত ফুল কভাৰেজ নহয়, বহুত লাইট ৱেইট হয় এণ্ড বহুত ভাল হয়। আৰু hydrating skin tint with hyaluronic acid, a sunscreen and anti-pollution SPF 25 PA++। তো বহুত ভাল হয়। Okay, so next I have blueheaven flawless liquid concealer, up to 12 hours stay, full coverage, super blendable, আৰু ইয়াৰ শ্বেডটো হ'ল vanilla 101। চ' মোৰ কাৰণে বহুত লাইট হৈছে, বাট ন' প্ৰব্লেম, মই এইটো মোৰ এডজাষ্ট কৰি ল'ম। চ' আপোনালোকে যদি ল'ব খোজে আপোনাৰ শ্বেড হিচাপে ল'ব। চ' নেক্সট I have blueheaven strop and shape duo stick with avocado oil and mango butter। চ' এইটো এফালে কণ্ট্ৰৰ আছে আৰু এফালে হাইলাইট। চ' এইটো বহুত মোক ভাল লাগিছে, কাৰণ এটা ষ্টিকতে দুটা আছে। চ' বহুত ভাল হয় এণ্ড বহুত ব্লেণ্ডেবল হয়। আপোনালোকে চাব পাৰে কিমান ধুনীয়াকৈ ব্লেণ্ড হৈ গ'ল। Good. So next I have blueheaven flawless finishing powder, radiant finish, long stay। তো এইটো মোৰ আগৰ পৰাই আছিল, এইটো লুজ পাউডাৰ মই আগৰ পৰাই ইউজ কৰি আছোঁ, মই বহুত ভাল পাইছোঁ। Okay, so next I have blueheaven Brow Perfect Eyebrow Enhancer। Okay, তো এতিয়া মই আইব্ৰ দুটা ফিল কৰি লওঁ, এণ্ড এফালে স্পুলি আছে, তো এইটোৰ কাৰণে বহুত ভাল হয় আইব্ৰটো ফিল কৰাতে। তো মই মোৰ লুজ পাউডাৰখিনি আঁতৰাই আছোঁ। চ' ইয়াতে মোৰ লগত আছে তিনিটা ব্লাছ, গতিকে ইয়াতে মই এপ্লাই কৰিম blueheaven kiss and blush lip and cheek tint with avocado oil and mango butter। এইটো এটা ষ্টিক ব্লাছ হয় এণ্ড বহুত ব্লেণ্ডেবল হয়, এনেকুৱা নহয় যে চিপচিপা হ'ব, বহুত ছফ্ট এণ্ড ব্লেণ্ডেবল হয়। আৰু আপোনালোকে লিপছতো এপ্লাই কৰিব পাৰিব। এণ্ড চাওক কিমান ধুনীয়াকৈ ব্লেণ্ড হৈ গ'ল। নেক্সট মই এপ্লাই কৰিছোঁ blueheaven silk and stain lip tint with jojoba oil and vitamin E। তো মোৰ লগত blueheavenৰ আইশ্বেডো পেলেট নাই, চ' মই এইটো blueheavenৰ silk and lip tintটো মই এপ্লাই কৰিছোঁ। এণ্ড এইটো আপোনালোকে ফিংগাৰ দি নাইবা ব্ৰাছ দিও এপ্লাই কৰিব পাৰিব। মই ইয়াতে ফিংগাৰ দি এপ্লাই কৰি ল'লোঁ। চ' নেক্সট I have
So next apply কৰিছো blueheaven extreme black intense eyeliner easy sketch তো ইয়াতে মই eyeliner লগাই ললো and তাৰ পিছত মই apply কৰিছো কাজল যেটো সেম ব্র্যান্ডৰ blueheavenৰ হয় and বহুত ভাল হয় স্মাচ নহয় waterproof হয় আৰু তাৰ পিছত মই apply কৰিছো highlighterটো বহুত ভাল হয় বহুত shiny হয় and বহুত ধুনিয়াকে blend হৈ যায় Okay, the next মই এতিয়া মোৰ মেকআপ টু ফিক্স কৰিম তো ইয়াতে মই লৈছো blueheaven or prep and fix primer and setting mist with vitamin B plus E aloe vera and paraben free তো এইটো আপোনালোকে as a primer ইউজ কৰিব পাৰে ইয়াতে মোৰ লগত দুটা লিপষ্টিক আছে blueheavenৰ তো মই বেছিভাগ ৰেড এপ্লাই কৰো ৰেড color মোৰ favorite হয় তো ইয়াতে মই লৈছো hyper stay weightless liquid matte তো মই lastly red color apply কৰি ললো so here is my final look guys কেনেকুৱা লাগিছে ভাল লাগিছে না মই বহুত ভাল পাইছো লুকটো বহুত সিম্পল হয় and বেছি হেভি নহয় বহুত সিম্পল হয় আপোনালোকে ইজিলি ক্ৰিয়েট কৰিব পাৰিব নিশ্চয় পাৰিব তো মকটো বহুত ভাল লাগিছে লুকটো আপোনালোকক কেনেকুৱা লাগিছে নিশ্চয় কমেন্টত জনাব আৰু যদি আপোনালোক মোৰ আজিৰ এই ভিডিওটো ভাল লাগিছে ভিডিওটো লাইক কৰিব কমেন্টত জনাব কেনেকুৱা লাগিছে আৰু নিশ্চয় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে কোন ব্র্যান্ডৰ মেকআপ লুক চাব খোজে আপোনালোকে কমেন্টত জনাব মই নিশ্চয় চেষ্টা কৰিম বনাবলে Okay, that's all for today. Wait for the next video. Till then, take care. Bye bye. Love you. Bye bye.